গেলামালৰ দোকানত চোৰ সংকট। দোকানী নিৰ্ধাৰণ কৰা চোৰৰ গেংটোৰ সদস্য পাঁচক ৰাজ্যৰ আমিনগাঁও আই চি টিৰ কেইবাখনকৈ গেলামালৰ দোকানত চাফাই অভিযান চলাই অৱশেষত ৰাজ্যৰ হাতত ধৰা পৰিল চোৰ। বলো মালো নামৰ 16 বছৰীয়া চোৰক ৰাজ্যে কৰায়ত্ত কৰি গতালে আমিনগাঁওৰক্ষী। আটকাধীন নাবালক চোৰে নাম লৈছে আন দুই সহযোগী চোৰৰ, ৰাহুল দাস আৰু মঞ্জয় দাসৰ সহযোগত চোৰৰ গেংটোৱে দৈনিক চুৰি কৰিছিল 3-4খনকৈ গেলামালৰ দোকানত। দোকানৰ দৰ্জা ভাঙি অথবা টিনপাতৰ বেৰ ভাঙি চোৰৰ গেঙে চলাই গৈছিল লুটপাত। ৰাহুল দাস আৰু মঞ্জয় দাসৰ নেতৃত্বত দীৰ্ঘদিন ধৰি চলাই আহিছে দোকানৰ চোৰৰ অভিযান। চোৰৰ লিডাৰ ৰাহুল দাসৰ ঘৰ আমিনগাঁও আই চি ডিত আৰু মঞ্জয় দাসৰ ঘৰ লাঠিয়া বাগিচাত বুলি জানিব পৰা গৈছে। তারপরে বহু কেটা দোকান চুরি করেছে আমার আই সি ডি আর এই আসরে সবরে দোকান চুরি করে আছে মোর দোকান পিছল টিঙ্কা টিফেলে লই গেছে চুরি করে এটা আছে না না কোবলের করু চলি যেটা অনুবাদে আছে লগত লন্ডন গেসর সিলিন্ডার পহাজন সিগারেট গুটখা চকলেট বিস্কুটৰ পৰা গৰু ছাগলীও বাদ পৰা নাছিল চুৰৰ গেঙৰ হাতৰ পৰা। দোকানত থকা সকলো বস্তু এফালৰ পৰা চাফাই কৰে চোৰৰ দলটোৱে। উপায়ন্তৰ হৈ ৰয়েছে নিশা চুপ লৈ কৰায়ত্ত কৰিলে চোৰৰ দলৰ কুখ্যাত সদস্য। আৰক্ষীয়ে কুখ্যাত ৰাহুল দাস আৰু মঞ্জয় দাসক গ্ৰেপ্তাৰ কৰিলে পোহৰলৈ আহিব চুৰিকাণ্ডৰ সবিশেষ। ঘটনা সন্দৰ্ভত আমিনগাঁও আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। শীঘ্ৰে আৰক্ষীয়ে চোৰৰ গেঙক কৰায়ত্ত কৰি কঠোৰ শাস্তি প্ৰদানৰ দাবী ৰাইজৰ। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম। মোবাইল নং 9435114666 আৰু 7002472813 মেইল আই ডি প্ৰভাতী অসম @gmail.com।